বটিৰ বেণ্ড পাৰ্টি কেইগৰাকীমান সুন্দৰী যুৱতীৰ বেণ্ড পাৰ্টি যুৱতী কেইগৰাকীয়ে বিভিন্ন বাদ্য বজাইছে অসমীয়া সমাজ জীৱনৰ উৎসৱ পাৰ্বণ বিশেষকৈ বিবাহ অনুষ্ঠানত বেণ্ড পাৰ্টিৰ ভূমিকা অপৰিসীম এই বেণ্ড পাৰ্টি সাধাৰণতে পুৰুষেই পৰিৱেশন কৰি আহিছে যদিও এইবাৰ সূতৰ বিপৰীতে গৈ দক্ষিণ কামৰূপৰ দখলা গাঁৱৰ কেইগৰাকীমান যুৱতীয়ে হাতত পেঁপা তাল ড্ৰাম লৈ আৰম্ভ কৰিছে বেণ্ড পাৰ্টি আৰু বহুত ভাল লাগিছে আগতে লৰাই বজাইছিল মানে আমি ভবা নাছিলো যে ছোৱালীয়ে বজাব পাৰিব কিন্তু আমি মনটোত ভাবিলোঁ যে আমিও লৰাই গানটো আমিও কৰিব পাৰিম সেইকাৰণে আমি মনটো ঠিক কৰি যে আমিও পাৰিম সেইকাৰণে আমি আৰু সৰু মানে প্ৰজন্ম নতুন প্ৰজন্ম মানে যাতে আমাক দেখি উঠি আহে সেইকাৰণে আমি ওলাই আহিছোঁ বেণ্ড পাৰ্টিৰ বাবে ইতিমধ্যে দলটোৰ যুৱতীসকলে প্ৰশিক্ষণো গ্ৰহণ কৰিছে দলটোৰ সকলো যুৱতী মহাবিদ্যালয়ত অধ্যয়নৰত বৰ্তমানলৈ যুৱতীৰ এই বেণ্ড পাৰ্টিটোক বিভিন্ন অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছে আজাৰাৰ্তাৰ ধ্ৰুৱজ্যোতি কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট